নমস্কাৰ, নিউজ নাৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই সঞ্জয়। চাওঁহক আজি বাতৰি। যোৰহাট জয়া ভৱনত জয়া ৰমণী ছাৰৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱসটি আৰম্ভপূৰ্ণভাৱে অনুষ্ঠিত হৈ যায়। নিউজ নাৱৰ এক বিশেষ ৰিপৰ্ট। জয়া ৰমণী ছাৰৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। উল্লেখযোগ্য যে জয়া ভৱনত আৰম্ভপূৰ্ণভাৱে অনুষ্ঠিত হয় জয়া ৰমণী ছাৰৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱস। পুৱা সভানেত্ৰী দীপালী গগৈ বৰুৱাই পতাকা উত্তোলন কৰাৰ পিছতেই বন্তি প্ৰজ্বলন কৰে জয়া ৰমণী ছাৰৰ উপদেষ্টা মাধৱী ফুকনে। জয়া ৰমণী ছাৰৰ সভানেত্ৰী দীপালী গগৈ বৰুৱাই সভাপতিত্ব আসন শুৱনি কৰা সভাখনিত কৃতি শিক্ষাৰ্থী বৰ্ষাৱিশ্ৰী চেতিয়া, দৰথী বৰুৱা, অঞ্চিতা বৰুৱা আৰু অম্বৰীশ গগৈক অভিনন্দন জ্ঞাপন কৰা হয়। প্ৰতিষ্ঠা দিৱসতেই উন্মোচন কৰা হয় দুখনকৈ গ্ৰন্থ। অমিয়া গগৈ কোঁৱৰৰ জয়মতী কোঁৱৰী শিক্ষক ইংৰাজী অনুবাদমূলক গ্ৰন্থখনি উন্মোচন কৰে যোৰহাট মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ দেৱব্ৰত শৰ্মাই। লেখিকাৰ আন এখনি গ্ৰন্থ প্ৰবাদ প্ৰৱচন যোজনা পতন্তৰৰ সংকলন উন্মোচন কৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ বিপিন খঙীয়াই। টাইচাবৰ সভাপতি অৱনী চেতিয়া, অনুবাদক সুৰেশ গগৈয়ে সভাত বক্তব্য দাঙি ধৰে। প্ৰতিষ্ঠা দিৱসত নৃত্য গীত আদি পৰিৱেশন কৰা হয়। চুকাফা সমন্বয় ক্ষেত্ৰত জয়া ৰমণী ছাৰৰ সদস্যসকলে জেং বিহু পৰিৱেশন কৰাৰ বাবে মানপত্ৰৰে পুৰস্কৃত কৰা হয় উক্ত অনুষ্ঠানটিত। অৱস্থিত জয়া ভৱনত টাই চাপ টাই আহোম সংস্কৃতি সংৰক্ষণ আৰু শিক্ষা বিকাশ সমিতিৰে আমি ভগ্নী অনুষ্ঠান জয়া ৰমণী ছাৰ এই ছাৰৰ আজি প্ৰতিষ্ঠা দিৱস, আজি 17 নম্বৰ সংখ্যক প্ৰতিষ্ঠা দিৱস, ইয়াতে আমি আমাৰ অনুষ্ঠান উদযাপিত কৰিছোঁ। আৰু এই অনুষ্ঠানতে আমাৰ তৰফৰ পৰা এই দুখন গ্ৰন্থ জয়মতী কোঁৱৰী আৰু প্ৰবাদ প্ৰৱচন যোজনা পতন্তৰ এই দুখন কিতাপ অতি সুন্দৰভাৱে উন্মোচন হৈ গৈছে ইতিমধ্যে। আৰু এই দুইখন গ্ৰন্থই আমাৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ কাৰণে যথেষ্ট বৰঙণি যোগাব বুলি আশা কৰিছোঁ, নতুন প্ৰজন্মৰ প্ৰতি আশা ৰাখিছোঁ। যিহেতুকে ইয়াত টাই সংস্কৃতি গৱেষণা কেন্দ্ৰ গৱেষণা এটা শাখা আছে, অকল টাই সাহিত্যই নহয়, টাই সাহিত্যৰ যোগেদি অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰসমূহে বিশেষ বৰঙণি যোগাই আহিছে আৰু সাংস্কৃতিক ক্ষেত্ৰতো। এইখিনিকে কৈ আপোনালোকক বহুত ধন্যবাদ জনালোঁ, এইকেইখন কিতাপ আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। আজি আপোনাসকলে আমাৰ মাজত আহি উপস্থিত হৈছে, সংবাদ সেৱীসকলক প্ৰথমতে আপোনালোকক শুভকামনা জনাইছোঁ। আজি আমাৰ জয়াৰমণি ছাৰৰ বাবে গৌৰৱৰ বিষয় যে আমাৰ এই অনুষ্ঠানটি আজি 17 সংখ্যক প্ৰতিষ্ঠা দিৱস। 2008 চনতে আমাৰ এই জয়াৰমণি ছাৰ প্ৰতিষ্ঠা হৈছিলে। আমাৰ অনুষ্ঠান টাই চাবৰ বদান্যতাৰ যোগেদিয়ে আমাৰ এই জয়াৰমণি ছাৰটো গঠন হৈছিলে। আৰু আমাৰ প্ৰতিষ্ঠাপক সভানেত্ৰী আছিলে শ্ৰদ্ধাৰ ভানু চেতিয়া মহোদয়া, আৰু প্ৰতিষ্ঠাপক সম্পাদিকা আছিলে মাধৱী ফুকন মহোদয়া। তেখেতসকলে আমাৰ এই অনুষ্ঠানটি অতি সুন্দৰভাৱে গঢ় দি থৈ গৈছিলে আৰু আমি সেই তেখেতসকলৰ অনুপ্ৰেৰণাতে আজি এই 17 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰিবলৈ উপস্থিত হ'ব পাৰিছোঁ। আৰু আমাৰ জয়াৰমণী ছাৰৰ আচলতে লক্ষ্য আৰু উদ্দেশ্য হৈছে আমাৰ জাতিৰ যি প্ৰত্যেক জাতিৰে নিজৰ ভাষা সংস্কৃতি পৰম্পৰা এইবিলাক থাকে, আৰু আমি এই পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে এই অনুষ্ঠানটি গঢ় দিয়া হৈছে। আৰু এই অনুষ্ঠানে কেৱল এইখিনি পৰম্পৰা ৰক্ষা কৰাই নহয়, তেওঁলোকৰ যি প্ৰতিভা আছে সেই প্ৰতিভা বিকশিত কৰিবৰ কাৰণে আমাৰ এই জয়াৰমণী ছাৰৰ মঞ্চ সদায় সদস্যসকলৰ বাবে মুকলি আছে। আৰু তেওঁলোকে বিভিন্ন প্ৰতিযোগিতাতো এইদৰে সাংস্কৃতিকে হওক সাহিত্য বিষয়তে হওক যোগদান কৰি আমাক উপকৃত কৰিছে। আৰু আমাৰ বাবে আজি বিশেষভাৱে অতি উল্লেখযোগ্য বুলি ক'ব লাগিব আমাৰ মাজৰে এগৰাকী লেখিকা সদস্যা অমিয়া গগৈ কোঁৱৰৰ দুখনিকৈ উল্লেখযোগ্য গ্ৰন্থ উন্মোচন হৈছে। আৰু সেই গ্ৰন্থ দুখনিয়ে ভাবিছোঁ সাহিত্যৰ একোখনকৈ সম্পদ হিচাপে পৰিগণিত হ'ব, কিয়নো আমাৰ জাতীয় শ্বহীদ বীৰাংগনা জয়মতীৰ বিষয়ে তেখেতৰ যিখন গ্ৰন্থ অসমীয়াত লিখিছিলে সেইখন আজি সুৰেশ গগৈ ডাঙৰীয়াই
ইংরাজীর অনুবাদ করে রাষ্ট্রীয় পর্যায়লে আসলে লো যাবর কারণে ইংরাজীলে অনুবাদ করেছে। আর আমার ভাষা সংস্কৃতির ফকরা যোজনা প্রবাদ এইখানে আমার অমূল্য সম্পদ, আর সেই অমূল্য সম্পদক ধরে রাখবর কারণে আজ অমিয়া গগৈ বড়ে এখন ফকরা যোজনার গ্রন্থ ইয়াত উন্মোচন করা হয়েছে। আর এই উন্মোচক হিসাবে আমি মাননীয় বেদবত দেববত শর্মাদেবক ইয়ালে আমন্ত্রণ জানাইছিল। তখেতে অতি সুন্দরভাবে আজি এই গ্রন্থখানি উন্মোচন করলে জয়মতী গৌরীর যখন গ্রন্থ, আর এখন গ্রন্থ ফকরা যোজনার গ্রন্থখন উন্মোচন করলে ডক্টর বিপিন খঙিয়াদেবে। আর আমার এই জয়া মিশ্রার অনুষ্ঠানটি আসলে আজি একটা উল্লেখযোগ্য কাম করছো বলে ভাবিছো। আর ভবিষ্যতেও এনেদরে আমি সমাজের বাবে বা মহিলাসকলের বহুখানি কাম করবলে প্রতিজ্ঞাবদ্ধ। যোরহাটের শ্রীমন্ত মাধব বরুয়ার রিপোর্ট, নিউজ নাও।